নমস্কাৰ আজি আহকচোন মোৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই এটা বিৰাট ধুনীয়া পইণ্ট লৈ আহিছোঁ পইণ্টটো শুনিবচোন পৃথিৱীৰ সবাতোতকৈ দুৰ্ভাগ্যশালী ব্যক্তি কোনজন বাৰু ইয়াত কোৱা হৈছে পৃথিৱীৰ সবাতোতকৈ দুৰ্ভাগ্য ব্যক্তিশালী সেইজন যিজনে শুনিব দেই সাংঘাটিক ধুনীয়া পইণ্ট সেইজন যিজনে আন যিয়ে আন সকলোকে সুখী কৰিবলৈ গৈ নিজৰ পত্নীক আৰু নিজৰ পৰিয়ালক দুখত ৰাখে কষ্ট দিয়ে আৰু যেতিয়া ব্যক্তিজনে কথাখিনি হয়তো বুজি পায়গৈ তেতিয়ালৈকে বহুত দেৰি হৈ যায় কাৰণ তেতিয়ালৈকে সেই ব্যক্তিজনে পত্নীৰ দৃষ্টিত পৰিয়ালটোৰ দৃষ্টিত মৰম চেনেহ সকলো সন্মান সকলো হেৰুৱাই পেলায় এটা কথা মানুহে মানুহক সহায় কৰিব লাগে কিন্তু যদিহে তুমি নিজৰ পৰিয়ালটোক নিজৰ পত্নীক মৰম দিবই নাজানা নিজৰ পৰিয়ালটো মৰম দিবই নাজানা কেনেকৈ তুমি লোকক মৰম কৰিবা আচলতে চাবচোন যোনে নিজৰ লগতে পৰিয়ালটোকো মৰম কৰিব পাৰে তেনে ব্যক্তিহে মই ভাবোঁ বেলেগক মৰম কৰিব পাৰে সঁচা অৰ্থত কিন্তু বহু পৰিয়ালৰ ব্যক্তি পৰিয়ালত ব্যক্তিজন বা ব্যক্তিগৰাকী যেতিয়া অথলৈ যোৱাৰ কাৰণে কাৰণে তেনে পৰিয়ালবোৰ কি হয় জাননে মেইন মেইন পূৰা মানে ঘৰৰ মুৰব্বীজনৰ কথা কৈছে যোন মানে হয়তো মাকো হ'ব পাৰে দেউতাকো হ'ব পাৰে ন যেতিয়া অথলে গুচি যায় সেই পৰিয়ালটোত কিন্তু বহুত কষ্টৰ দুখৰ সন্মুখীন হ'বলগীয়া হয় আজিৰ দিনততো এইটো এটা মানে এইটো কাৰণে বহু সংসাৰ বহু পৰিয়াল নিমিষতে চুঙাৰ হ'বলগীয়া হৈছে মানুহৰ চিন্তাধাৰা দৃষ্টিভংগী এই সকলোবোৰ আচলতে কিয় এনেকুৱা হৈছে সেইটো কিন্তু বহুত চিন্তনীয় আচলতে মানুহ মানুহৰ মৰম চেনেহ আৰু সন্মান বিশ্বাস সংস্কাৰ এই সকলোবোৰ লোপ পাবলৈ আৰম্ভ হৈছে এইকাৰণে আজি সমাজত বিশৃংখলতাই চানি ধৰিছে ন আগুৰি ধৰিছে আৰু এটা কথা ক'ব বিচাৰিছোঁ মানুহৰ আৰু এটা বস্তু নাইকিয়া হ'বৰ কাৰণে হৈছে মানুহৰ ধৈৰ্য শক্তিটো একেবাৰে নোহোৱা হৈ গৈছে সাংঘাটিকভাৱে ধৰণৰ পইণ্ট শুনিব ধৈৰ্য শক্তিটো নোহোৱা হৈ গৈছে সেইটো এটা একদম মূল কাৰণ সেইকাৰণে ঘৰখনত শান্তিপূৰ্ণ বজাই ৰাখিবলৈ হ'লে আমি আমাৰ মুৰব্বীকেইজন পোনপ্ৰথমে স্থিৰ সংস্কাৰবাদী সত্যবাদী সৰলতাৰে পৰিপূৰক হ'ব লাগিব তেতিয়াহ'লে হয়তো বহুখিনি বেয়া নকৰাত্মকখিনি লাহে লাহে লোপ পাবলৈ আৰম্ভ হ'ব আৰু এটা কথা কোৱা হৈছে আৰু এটা কথা আজিকালি সংসাৰবিলাকত এনেকুৱা হৈ পৰিছে থাকিব লাগে কাৰণে আছে সংসাৰখন হৈ গ'ল ল'ৰা ছোৱালী আছে যেতিয়া জীৱনটো যেনে তেনে চলি যাব লাগে সেইটোৱে ভাবি এনেকৈ বহু ব্যক্তিয়ে এনেকেই সংসাৰখন চলাই নি আছে ন আৰু তেনেকুৱা মানে আজিৰ দিনততো ডিব্ৰুচৰ সংখ্যাটো বাঢ়ি গৈছে কিন্তু এনেকুৱা ব্যক্তিও আছে মানে থাকিবলগীয়া কাৰণে আছে বিয়া হ'লেও ল'ৰা ছোৱালী হ'ল এতিয়া থাকিবই লাগিব তেনেকুৱা এটা ভাবিও বহুতে তেনেকেই নিজৰ সংসাৰখন চলাই নি আছে সহ্য শক্তি নথকাৰ কাৰণে ডিভৰ্ছৰ সংখ্যাটো দিনক দিনে বাঢ়িবলৈ বাঢ়ি গৈয়ে আছে দিনক দিনে বাঢ়ি গৈ আছে আগৰ দিনত আমি বহু হেৰিত পুহিছোঁ ন আগৰ দিনত ডিভৰ্ছৰ সংখ্যাটো বোলে বহুত কম কেতিয়াবা বহুত মানে হয়তো কিমান হাজাৰৰ মাজতহে এটা ওলায় কিন্তু আজিকালি নহয় আজি মানে কি ক'ম পাঁচটাত আজি চাৰিটাই ডিভৰ্চ হয়তো তিনিটাই ডিভৰ্চৰ সংখ্যা হয় ন চিন্তা কৰক নহ'লে কিমান স্পীড ডিভৰ্ছৰ সংখ্যা বাঢ়ি গৈছে ইয়াত এটা কথা কৈছে শুনিব দেই ভাবিব নোৱাৰি কিছুমান দেখোঁ ইমান ভাল ব্যক্তি শুনিব দেই সাংঘাটিক ধুনীয়া পইণ্ট ভাবিব নোৱাৰি কিছুমান দেখোঁ ইমান ভাল ব্যক্তি পঢ়াই শুনাই সকলো ফালৰ পৰাই পাৰ কৰ এটা নিজৰ ভাল ব্যক্তিত্ব সম্পন্ন থকাৰ পিছতো ব্যক্তি ব্য মানে তেনেকুৱা ব্যক্তিক মানে আমি দেখিছোঁ আজি বোলে তেওঁৰ বিয়া শুনিব দেই আজি বোলে তেওঁৰ বিয়া আকৌ শুনো ছমাহৰ পিছত তেওঁ মাকৰ ঘৰত আহি থাকেহি কিয় এনেকুৱা কিয় হ'বলৈ গৈ আছে কিয় হৈছে কি কাৰণে কেইদিনমান থকাৰ পিছতে তেওঁ আহি আকৌ উপস্থিত হয়হি ইমান জল্দি তেওঁলোকৰ মৰম চেনেহ সন্মান বিশ্বাস নাইকিয়া হৈ যায়নে কিয় কিয় হ'ব গৈ আছে এইখিনি চিন্তা কৰক এনেকুৱা টপিকৰ ওপৰত আচলতে কথা পাতিলে বহুত দীঘলীয়া হৈ পৰে আমাৰ একদম আৰু অকণ যিমান পাৰোঁ মই স্থটি কৰিব বিচাৰিছোঁ আমাৰ মনুষ্যৰ মাজত সুখ শান্তি প্ৰেম জ্ঞান পবিত্ৰতা সৰলতা আনন্দ এইবোৰ নোহোৱাৰ কাৰণে সমাজত এনেকুৱা ন ন বিপদে মনুষ্যক আগুৰি ধৰিছে আৰু বহুত বেছি দীঘলীয়া নকৰোঁ আমি যদি জীৱনত কিছুমান কাম লক্ষ্যত আমি বান্ধি ল'বলগীয়া পৰোঁ ন আৰু যদি আমি কামখিনি আমি বান্ধি ল'বলগীয়া হয় হয় বুলি নহয় ল'ব লাগিব কিছুমান মানে এনেকুৱা আপুনি নিজৰ কৰ্মৰ লগে লগেও আমি কিছুমান কাম মানে নতুনকেইটাত সংযোজন কৰিব লাগিব সেইকেইটা কি কি কাম আহক ডেইলি নিজৰ কৰ্মৰ লগে লগে ৰাতিপুৱা গধূলি নিজক অকণমান সময় দিয়ক সাংঘাটিক একদম ফাৰ্ষ্ট পইণ্ট এইটো আছিলে ডেইলি নিজৰ কৰ্মৰ লগে লগে ৰাতিপুৱা গধূলি নিজক অকণমান সময় দিয়ক তাৰপিছত কোৱা হৈছে নিজৰ জীৱনটোক অকণমান ধ্যান মেডিটেশ্যনৰ দ্বাৰা শান্তিপূৰ্ণ বজাই ৰাখিবলৈ চেষ্টা কৰক সেইটো ছেকেণ্ড নম্বৰত থাৰ্ড নম্বৰটোত কোৱা হৈছে পোনপ্ৰথমে নিজক মৰম দিয়ক নিজক সাহস দিয়ক নিজক শক্তিৰূপে হাৰা কৰক নিজক নিজে সময় দিয়ক চাব লাহে লাহে সকলো পৰিস্থিতি ঠিক হৈ যাব শেষত শেষত এটা কথাই ক'ব বিচাৰিছোঁ জীৱনটো সুন্দৰকৈ চলাই নিবলৈ হ'লে ধ্যান য়োগৰ বহু আৱশ্যক বহুত বহুত আৱশ্যক পুৱা গধূলি সকলোৱে যদি অকণমান অকণমান ধ্যান য়োগ কৰক চাব জীৱনটো সুন্দৰ সহজ শান্তিপূৰ্ণৰে পবিত্ৰতাৰে আনন্দৰে মৰমৰে বিশ্বাসৰে ভৰি পৰিব এনেকুৱা